ন্যাশনেল খেলিছিলোঁ, ন্যাশনেল প্লেয়াৰ হয়। মই আণ্ডাৰ ছিক্সটিন ইণ্ডিয়ান নেশ্যনেল মই ব্ৰঞ্জ মেডেল পাইছিলোঁ 2015-ত, আৰু ফাৰ্ষ্ট খেলি ইণ্ডিয়াও কোৱালিফাই কৰিছিলোঁ। আৰু লগত 4-5 বাৰ আৰু নেশ্যনেল খেলিছিলোঁ মই, আৰু অল আছাম ইণ্ডিষ্ট্ৰিকো মই 2 বাৰ গ'ল্ড মেডেল পাইছিলোঁ আৰু 1 বাৰ ছিলভাৰ মেডেল পাইছিলোঁ। তাৰপিছত মই চাহৰ দোকান এইটো কাৰণে দিছোঁ যে মোৰ টকা প্ৰব্লেম কাৰণে মই দিছোঁ। মই খেলিছোঁ, বহুত নেশ্যনেল গেম খেলিছোঁ আৰু টকাৰ প্ৰব্লেমৰ কাৰণে সেইটো কাৰণে মই গেমটো এৰি দিছোঁ। আৰু এতিয়া মই চাকৰিৰ কাৰণে ট্ৰাই কৰি আছোঁ।